অগ্নিফাইভ মিছাইলৰ সফল উৎক্ষেপণ 5400 কিলোমিটাৰ পৰ্যন্ত লক্ষ্যভেদ কৰিব পাৰে এই মিছাইলে উৰিষ্যাৰ আব্দুল কালাম দ্বীপৰ পৰা উৎক্ষেপণ কৰা হয় অগ্নিফাইভ 2012 চনত প্ৰথম পৰীক্ষামূলক উৎক্ষেপণ কৰা হৈছিল অগ্নিফাইভ অৰুণাচল প্ৰদেশৰ সীমান্তত চীনা সৈন্যৰ আগ্ৰাসনৰ পাছতেই অগ্নিফাইভৰ পৰীক্ষণ মিছাইলটোত নতুন প্ৰযুক্তি আৰু সঁজুলি বৈধ কৰিবলৈ এই পৰীক্ষণ অগ্নিফাইভ মিছাইলৰ এয়া নৱমটো উৰণ